পুৱাৰ প্ৰথম দি খবৰ হৈতে ষ্টুডিঅ'ত মই সুস্মিতা দিবলৈ ওলাইছো। এই মুহূৰ্তৰ এক ডাঙৰ খবৰ, এক ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে আৰু গৌৰীপুৰত এক ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে। মাটি বাৰীক কেন্দ্ৰ কৰি দুই ফয়দৰ মাজত সৃষ্টি হৈছে ভয়ংকৰ মাৰপিট আৰু ঘটনাক কেন্দ্ৰ কৰি এক প্ৰকাৰ চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে। লৈ আহিছো এই মুহূৰ্তৰ সবিশেষ। আৰু এক ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে গৌৰীপুৰত। মাটি বাৰীক কেন্দ্ৰ কৰি ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে আৰু দুই ফয়দৰ মাজত সৃষ্টি হৈছে ভয়ংকৰ মাৰপিট। হাতে হাতে চোকা অস্ত্ৰ লৈ মোকবল হুছেইন মহিপুৰৰ লগতে এজন উদণ্ড লোকে আজিবৰ আলী আৰু আকবৰ আলীৰ ঘৰত আক্ৰমণ চলাইছে। গুৰুতৰ অভিযোগ উত্থাপন হৈছে মোকবল হুছেইন আৰু মহিপুৰৰ লগতে এজন উদণ্ড যুৱকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু মাটি বাৰী কেন্দ্ৰ কৰি এইদৰে দুই ফয়দৰ মাজত সৃষ্টি হৈছে ভয়ংকৰ মাৰপিটৰ ঘটনা আৰু লগতে হাতে হাতে চোকা অস্ত্ৰ লৈ মোকবুল হুছেইন আৰু মহিপুৰৰ লগতে এজন উদণ্ড যুৱকে আজিবৰ আলী আৰু আকবৰ আলীৰ ঘৰত আক্ৰমণ চলাইছে। সেই অভিযোগ উত্থাপন হৈছে মোকবুল হুছেইন আৰু মহিপুৰৰ লগতে এজন উদণ্ড লোকৰ বিৰুদ্ধে। আৰু লগতে গৌৰীপুৰৰ লালকুৰা গাঁৱত এই ঘটনা সংঘটিত হৈছে আৰু লালকুৰা গাঁৱত এডোখৰ ভূমিক কেন্দ্ৰ কৰি দীৰ্ঘদিন ধৰি এই দুই ফয়দৰ মাজত ভয়ংকৰ মাৰপিটৰ ভয়ংকৰ কাজিয়াৰ সূত্ৰপাত হৈছিল। দীৰ্ঘদিন ধৰি এই দুই ফয়দৰ মাজত এই মাটিডোখৰক কেন্দ্ৰ কৰি কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু পৰৱৰ্তী সময়ত সেই কাজিয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু হাতে হাতে চোকা অস্ত্ৰ লৈ দুই ফয়দৰ মাজত সৃষ্টি হৈছে প্ৰচণ্ড মাৰপিটৰ ঘটনা। আৰু লগে লগে এই ঘটনা সংঘটিত হৈছে গৌৰীপুৰত। গৌৰীপুৰৰ লালকুৰা গাঁৱত এই ঘটনা সংঘটিত হৈছে আৰু দীৰ্ঘদিন ধৰি দুই ফয়দৰ মাজত এডোখৰ ভূমিক লৈ এইদৰে প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে। এডোখৰ ভূমিক লৈ কাজিয়াৰ সূত্ৰপাত হৈছে আৰু সেই কাজিয়াই পৰৱৰ্তী সময়ত মাৰপিটলৈ পৰিণত হোৱা বুলি জানিব পৰা গৈছে। আৰু লগতে কাজিয়া আজি সেই দুখৰ ভূমিত মোকবুল হুছেইনে পত্নী গৰু চৰাবলৈ গৈছিল আৰু গৰু চৰাবলৈ যাওঁতে আজিবৰ আলীৰ ঘৰত মানুহে বাধা প্ৰদান কৰিছিল আৰু ইয়াকে লৈ এক উত্তেজনা সৃষ্টি হৈছিল। এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা পৰিলক্ষিত হৈছিল। দুই পৰ্যায়ৰ মাজত বাক বিতণ্ডা হৈছিল আৰু পৰৱৰ্তী সময়ত মোকবুল হুছেইনৰ পৰিয়ালে একাংশ লোকৰ সৈতে চোকা অস্ত্ৰলৈ আজিবৰ আলী আৰু আকবৰ আলীৰ পৰিয়ালৰ ওপৰত আক্ৰমণ চলায় বুলি জানিব পৰা গৈছে আৰু ঘটনাক কেন্দ্ৰ কৰি এক চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু যেতিয়া আজিবৰ আলী আৰু আকবৰ আলীৰ পৰিয়ালৰ ওপৰত আক্ৰমণ আৰম্ভ হৈছিল, আকবৰ আলীৰ পৰিয়ালে পৰিয়ালৰ লোকসমূহ পলায়ন কৰিছিল, তেতিয়া একাংশ লোকে আকবৰ আলীৰ ঘৰত প্ৰৱেশ কৰিছিল আৰু আকবৰ আলীৰ ঘৰত প্ৰৱেশ কৰি সকলো সামগ্ৰী, ঘৰৰ সকলো সামগ্ৰী ভাঙি লণ্ডভণ্ড কৰিছে আৰু বিভিন্ন নথি পত্ৰ টকা পইচা লৈ যায় বুলি এতিয়া অভিযোগ উত্থাপন কৰিছে। ভুক্তভোগী পৰিয়ালে সেই অভিযোগ এতিয়া উত্থাপন কৰিছে আৰু ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে। দাওপানী আৰক্ষী উপস্থিত হৈ ইতিমধ্যে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে গৌৰীপুৰত মাটি বাৰী কেন্দ্ৰ কৰি প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে। দুই ফয়দৰ মাজত দীৰ্ঘদিন ধৰি এডোখৰ ভূমিক কেন্দ্ৰ কৰি কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু সেই কাজিয়াৰ পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। হাতে হাতে চোকা অস্ত্ৰ লৈ দুই ফয়দৰ মাজত সৃষ্টি হৈছে ভয়ংকৰ মাৰপিটৰ ঘটনা আৰু এই ঘটনা সংঘটিত হৈছে গৌৰীপুৰৰ লালকুৰা গাঁৱত। আৰু পৰৱৰ্তী সময়ত কিন্তু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব কৰিছে বুলিও জানিব পৰা গৈছে। এই সন্দৰ্ভত কিছু মন্তব্য আমাৰ সৈতে আছে, আমি দৰ্শকলৈ আগবঢ়াইছো। তাৰমানে আমাৰ তাতে এমনি কেঁচাল গুড়িয়ে গুণ্ডি ভাড়া কৰি আনিছে, কমন 50টা 60টা গুণ্ডি ভাড়া কৰি আনি ঘৰ বাড়ি যা আছে সব ভাঙি একবাৰ চুৰমাৰ কৰি দিছে। আবার পুষি টুষি যা আছে সব নিছে, সোনা আছিল কাগজ পাতি যা আছে সব নিয়ে গেছে, নিয়ে যে একদম শেষ করে দিছে। কাজিয়াটু কি কি কাজিয়াটু ভূমি ভূমি নিয়ে মাটি, হ্যাঁ মাটি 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 নিয়ে ওই মাটিটা কি সিভিল করাও আছে, তার সত্ত্বেও এমন এমন আগে দিছে বুঝছে, পুরো জোর জবরদস্তি আগে দিছে বেশি তার মধ্যে রূপসিট ছাড়া আসিল, আসি একটা মানুষ ধরা পাইছে, আসামি একটা ধরা পাইছে, ধরা পাই আসামির নাম অবান ঢোলা, ভাল নাম কবর ছুরি তারপরে তীর ধেনু সবগুলি, তার মানে যা আছে সবগুলি নিয়ে এসে আদিবাসী আছে। যিকোনো খবৰৰ বাবে যোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।